Hi, hello, namaskar and welcome back to my YouTube channel. বন্ধুসকল আজি আপোনালোকে ভাবি আছে সাগে মই কলৈ আহি আছো বন্ধুসকল আজি মই আহি আছো পথাৰলে এসা পথাৰ ফৌখন পথাৰ এতিয়া মোৰ বসন্তী মানে সুপাৰ স্প্লেন্ডাৰ এইখনতে উঠি আমি এটা খুব সুন্দৰ পৰিৱেশ চাবলৈ গৈ আছো আপোনালোকক আজি মই এটা সুন্দৰ জেগালৈ লৈ আহিছো সেই জেগাটো মই আপোনালোকক দেখুৱাই দিছো এইটো সুন্দৰ জেগা এইখন এখন নদী হয় সোণাই নদী এইখন নদী আৰু ইয়াৰ যিটো মনোৰম দৃশ্য আমি যিটো প্ৰায় উপভোগ কৰি থাকো সেইটো আপোনালোকক আজি উপভোগ কৰাবলৈ আজি মই লৈ আহিছো এইখিনিতে এটা 360 এংগুলৰ ভিউ আপোনালোকে চাই লওক Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste
waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. আজিৰ এই ভিডিঅ'টোত বিশেষ একো নাই, আপোনালোকক লৈ আহিলোঁ ইমান ধুনীয়া ঠাই ফুৰাবলৈ। ঠাইডোখৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিলে লাইক কৰি জনাই দিব, আৰু যদি আমাৰ এই চেনেলটো নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, কিয়নো আপোনালোকে ছাবস্ক্ৰাইব কৰিলেহে মই ভিডিঅ' বনাবলৈ প্ৰেৰণা পাওঁ। এইটো আছিল এটা চুটি ভ্লগ আমাৰ মৰিগাঁও জিলাৰ এই সোণাই নৈখন আপোনালোকক দেখুৱালোঁ। আৰু ইয়াতে এটা বিষ্ণু মন্দিৰ নিৰ্মাণ কৰি থকা হৈছে। আগতে এই মন্দিৰটো আছিলে কিন্তু নিশেষ হৈ গৈছিলে এসময়ত, আকৌ ইয়াক পুনৰ নিৰ্মাণ কৰা হৈছে। আপোনালোকে চাব পাৰে এই তাত সেই মন্দিৰটো। যেতিয়া এইটো মন্দিৰ বনাই শেষ হ'ব তেতিয়া আপোনালোকক সম্পূৰ্ণ মন্দিৰটো ভালকৈ এদিন দেখুৱাম। তো আজিলৈ ইমানতেই, আমি এতিয়া এই নদীখনক বাই বাই কৰিম।